আর কেটা মান তিরপাল দিছে খাবলে একু নাই ঘর দুয়ার লৈ গল আর এতে তো কবলে আর মানে একু নাই বস্তু বানি যেমন আসলে সব গুটে কেটা লৈ গল সব লৈ গল কেটা মান বসাব পারুলে আর কেটা মান নাই ঘর নদীর মাজাত সরকার কি কম সরকার দিলে তো ভালে আসলে এতে একো নিদি আমি কইব নোয়ারু নহে আর এফালে অকমান চকু দিয়ক আপুনি হুই না থাকিব আমি আপুনি ইলেকশনের আগত আমাক প্রতিশ্রুতি দিছিলে আমাক মাথাবাড়ি দিব বলি লক্ষীমপুর দলহাটত হিংগা নৈর পানিয়ে চারিহর পৰা পাঁচশ পরিয়ালক জুরুলা করে থই গৈছে এই অঞ্চল সমূহ পানির কবলৰ পৰা মুক্তি পালেও বহু সংখ্যক পরিয়ালে এতিয়ালৈকে বসবাস কৰিব পৰা নাই নিজ বাসগৃহত এই পানীয়া লোকসকলৰ কৃষি কাৰ্য মীন পালন আদিকে ধৰি গৰু ছাগলী হাঁহ কুকুৰা বৰালৰ দান খেতি বাতি বিনষ্ট কৰি থৈ যায় কিন্তু আঁচনিৰজনকভাৱে এই লোকসকলে চৰকাৰৰ আৰু স্থানীয় প্ৰতিনিধিৰ পৰা কোনো ধৰণৰ বান সাহায্য পোৱা নাই বুলি অভিযোগ উত্থাপন কৰে উল্লেখ্য যে কিছুকেইটামান পৰিয়ালক পাঁচ কেজিকৈ চাউল দি দায়িত্ব সামৰা বুলি পৰিলক্ষিত হয় যাৰ ফলত আজি বান পীড়িত পৰিয়ালৰ লোকসকলে মামুন ইমদাদুল হক চৌধুৰী আৰু স্থানীয় মুৰ্দাবাদ বিভিন্ন ধৰণৰ শ্লোগান দি এক প্ৰতিবাদ সাব্যস্ত কৰে সমষ্টিৰ হিঙৰা গাঁও পঞ্চায়ত অন্তৰ্গত হিঙৰা নদীয়ে আমাক এনেকুৱা অৱস্থাত কৰি থৈ গ'ল ক'বলৈ মানে ভাষা নাই আমাৰ অসম চৰকাৰে আমাৰ যিকোনো এটা ব্যৱস্থা কৰি দিব লাগে অতি সোনকালে আমাক মণ্ডলে কৈছে বোলে চৌব্বিছ ঘণ্টা পানী থাকিলে ৰিলিফ দিব হিঙৰা নদীত যদি চৌব্বিছ ঘণ্টা পানী থাকে তেতিয়া কোনো ঘৰ বাৰীয়ে নাথাকে ৰিলিফ কোনে খাব মানুহ এটাও বনাব আছে মানুহ পাঁচ বছৰৰ কাৰণে দুখীয়া হৈ গ'ল গোটেই বছৰ মানুহে কাম কাজ কৰি অলপ টকা পইচা গোটায় কিন্তু নদী হিঙৰা নদী একে পানীতে সব উতলাই লৈ যায় তে আমাৰ জনপ্ৰতিনিধি যিসকল আছিলে এম এল এ হওক পঞ্চায়তৰ আণ্ডাৰৰ প্ৰেচিডেণ্টে হওক বা পঞ্চায়তৰ যিকোনো সদস্যই হওক আজিলৈকে আমাক কোনো সহায় সুবিধা দিয়াটো নাই আমাক আহি চায়ো দেখা নাই এতিয়াও আমি অনুৰোধ জনাইছোঁ আমাৰ এই নৈপৰীয় মানুহসকলক ভৰলুৱা গাঁৱত আহি এপাক চাওক আমি কি পৰিস্থিতিত আছোঁ কি পৰ্যায়ত আছোঁ আমি আমাৰ লকডাউনে আমাক কঁকাল ভাঙি থৈ গ'ল জোৰোঙা কৰি থৈ গ'ল এতিয়া আমি ঘৰত এসাঁজ খাবলৈ কাৰণে টকা পইচা নাই এইফালে অকণমান চকু দিয়ক আপুনি শুই নাথাকিব আমি আপুনি ইলেকশ্যনৰ আগত আমাক প্ৰতিশ্ৰুতি দিছিলে আজিলৈকে কিন্তু আপোনাৰ প্ৰতিশ্ৰুতি আপুনি পালন কৰা নাই পঞ্চায়তৰ প্ৰেচিডেণ্ট যিটো আমি আজিলৈকে এতিয়ালৈকে দেখি পোৱা নাই কিবা মানে সাহায্য দিব দূরের কথা এতিয়া তার সকলটো দেখব বুট দিয়া সময় আহিছিলে বুট দিয়া বুট লওয়া সময় আহিছে আহি ঘুরি ঘুরি বুট লৈছে বুট দিয়া জিকার পিছত এতিয়ালৈকে আমার এখার মাতিও দিয়া নাই ইমান হেৰি কষ্ট চলি আছো তথাপি আহি এখার দেখি পোৱা নাই আমার এতিয়ালৈকে পড়া আর্টস্টপ আহমেদৰ রিপোর্ট সংবাদ পহৰী।